গুড মৰ্নিং ষ্টুডেণ্ট। সকলোৱে গম পোৱাই চাগে আমাৰ অসমবাসীৰ কাৰণে এটা বহুত দুখ লগা এটা ঘটনা আমাৰ মাজত সৃষ্টি হ'ল। মই এতিয়া তোমালোকক কেনেকৈ ক'ম মই সেইটোৱে ভাবি নাই পোৱা। তোমালোকেতো এতিয়া গম পোৱাই চাগে মই কি ক'ব খুজিছোঁ। আমাৰ লগত এতিয়া আৰু জুবিন দা নাই। গোটেই অসমবাসী এতিয়া আমাক কন্দুৱাই থৈ গুচি গ'ল জুবিন দাই। মই আৰু বেলেগ একো নকওঁ, কি ক'ম একো ভাবিয়ে নাপাওঁ মই। তোমালোকৰ আজি এক্সাম আছিল, এক্সামো আজি কেঞ্চেল কৰি দিয়া হৈছে। আৰু যাতে জুবিন দাই কুশলে থাকক সেয়া আমি প্ৰাৰ্থনা কৰিছোঁ। জুবিন দাই যেতিয়া আছে ভালকৈ থাকক। জুবিন দাই সদায় আমাৰ বুকুৰ মাজত থাকিব। মই ভগৱানৰ ওচৰত এটা প্ৰাৰ্থনা কৰিব বিচাৰোঁ, জুবিন দা য'তে আছে ভালেই থাকক, সদায় কুশলে থাকক। আমাৰ সদায় জুবিন দা আমাৰ বুকুৰ মাজত থাকিব সদায়। জয় জুবিন দা। ছাৰ, আমাৰ ক্লাছটোৱে আমাৰ গোটেই ক্লাছটোৱে মিলি আমি এটা জুবিন দাৰ কাৰণে এটা আমি কবিতা লিখিছিলোঁ। ছাৰ গাই শুনাও নেকি চবৰ আগত? ঠিক আছে, গোৱা। হয়, আমাৰ অসমবাসীৰ কাৰণে এটা বহুত দুখ লগা এটা ঘটনা। এতিয়া আমাৰ মাজত জুবিন দা নাই। জুবিন দা আমাৰ অসমৰ বাবে এটা গৌৰৱ আছিল। কোনে পাহৰিব পাৰিব এতিয়া জুবিন দা। সেই বুলিয়ে আমাৰ স্কুলৰ সকলো ষ্টুডেণ্টে মিলি জুবিন দাৰ কাৰণে এটা কবিতা লিখোঁ বুলি ভাবিলোঁ। তাকে সকলো অসমবাসীৰ আগত গাই শুনা বুলি ভাবিলোঁ। ভুল হ'লে ক্ষমা কৰিব। পুতুকণ, কবিতাটো তই গাই দে। ঠিক আছে। নমস্কাৰ, মোৰ নাম পুতুকণ। জুবিন গাৰ্গ নামটো আজি বুকুত বাজে, যি গানৰে হৈছিল দিন, যি সুৰৰ লগত গধূলি হ'ল চিন। তেওঁ আজি আমাৰ মাজত নাই। অজান সাগৰৰ গভীৰতাত মিলি গ'ল আমাৰ জুবিন। সাগৰে চুমা খালে তেওঁ সুৰৰ ঠাই। সেই শব্দ ঢৌৱে ক'বলৈ চাই, তেওঁ এজন এখেত শিল্পী, যিয়ে কেতিয়াও শেষ নহয় কেৱল ৰূপ সলায়। জীৱনৰ ৰাগ ৰাগিনী আজি নীৰৱ, তেওঁ গ'ল যেন এটি ৰাতি, যত যোনে চকু মুদি ৰল। জুবিন দা, তুমি সাগৰ নোহোৱা, তুমি ঢৌৰ কঁপনি, তুমি আকাশত বাজি থাকা এটা সুন্দৰ স্থায়ী সুৰ, যিয়ে কেতিয়াও শেষ নহয় তোমাৰ দেহৰ মৃত্যু আজি, কিন্তু তোমাৰ আত্মা সদায় আমাৰ মাজত বুকুত বাজি থাকিব। ধন্যবাদ। সুন্দৰ হৈছে। এনেদৰেই জুবিন দাৰ গীত, মাত, কবিতা এই সকলোবোৰ জুবিন দাই আমাৰ মাজত থাকক। এতিয়া আমি বেছি দেৰি পলম নকৰি আমি সামৰণি মাৰিব লাগে। আৰু তোমালোকেও সকলো ষ্টুডেণ্টক কৈ দিয়া আজি এক্সাম নহয় বুলি। অ'কে ছাৰ, ঠিক আছে, আমি আহিছোঁ। হঠাৎ কি যে নহ'বলগীয়া এটা ঘটনা ঘটিল। যি কি নহওক, জুবিন দাই য'তে আছে ভালকৈ থাকক। আমাৰ মাজত সদায় জুবিন দাই থাকিব। জয় অসম।